মৰাণ মহিলা মহাবিদ্যালয়ৰ পালি জয়ন্তী উপলক্ষে মই বিশেষভাৱে এই মহাবিদ্যালয় প্ৰতিষ্ঠাকালৰ পৰাই যিসকল মহান ব্যক্তিয়ে উল্লেখযোগ্য বৰঙণি আগবঢ়াইছে তেখেতসকলৰ পৰা আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু এইখন মহাবিদ্যালয় আমাৰ এই অঞ্চলৰ অত্যন্ত গুৰুত্বপূৰ্ণ শিক্ষানুষ্ঠান আৰু ইয়াত বহু ছাত্ৰীয়ে কঠোৰ পৰিশ্ৰমৰ দ্বাৰা তেখেতসকলৰ জীৱনৰ বাটত সফলতা উতলিবলৈ সক্ষম হৈছে। আৰু আমাৰ শিক্ষা জগতখনকো বিশেষকৈ নাৰী শিক্ষাৰ ক্ষেত্ৰত প্ৰধান উদ্যোগ লৈছে এইখন মহাবিদ্যালয়ে। গতিকে মই বিশ্বাস ৰাখিছোঁ আগন্তুক দিনত সমগ্ৰ অসমতে বেটী বচাওক বেটী পঢ়াওক এই যিটো মূল আমাৰ শিক্ষাৰ নীতি নাৰী সমাজৰ বাবে আৰু সমাজৰ বাবেও আমি এটা উল্লেখযোগ্য পদক্ষেপ হিচাপে এই বিষয়ত আমি বিশেষভাৱে গুৰুত্ব প্ৰদান কৰিছোঁ। আৰু সংখ্যালঘু সংখ্যাগুৰু আমাৰ নাৰী সমাজৰ যিসকল ছাত্ৰী আছে তেখেতসকলে যাতে উন্নত শিক্ষাৰ লাভ কৰিব পাৰে তাৰ বাবে আমি সকলোকে সমমৰ্যাদা দি ইতিমধ্যে অসম চৰকাৰৰ তৰফৰ পৰা বিভিন্ন ধৰণৰ আমি পদক্ষেপ লৈছোঁ, বিভিন্ন ঠাইত শিক্ষানুষ্ঠান প্ৰতিষ্ঠা কৰিছোঁ। আৰু মোৰ দৃঢ় বিশ্বাস যেতিয়া অসম দৃঢ়তাৰে আগুৱাই যাব আৰু নাৰী আৰু পুৰুষে যৌথভাৱে সমাজৰ দায়িত্ব নিষ্ঠাৰে পালন কৰি অসমখনক শক্তিশালী ৰূপত আগুৱাই নিবলৈ সক্ষম হ'ব। এই বিষয়ত আমি এই ঘটনাটোক তীব্ৰ ভাষাৰে নিন্দা কৰিছোঁ আৰু মই পুলিচ প্ৰশাসনক নিৰ্দেশ দিছোঁ বিতংভাৱে গোটেই বিষয়টো তদন্ত কৰিব লাগে আৰু ইয়াত আঘাতপ্ৰাপ্ত যিসকল ব্যক্তি আছে তেখেতসকল উন্নত মানদণ্ডৰ চিকিৎসা সেৱা আগবঢ়াবৰ নিমিত্তে নিৰ্দেশ দিছোঁ। আৰু এটা কথা নিশ্চিত, যিমানেই চেষ্টা নকৰক কিয় অসমৰ বুকুত বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা জনসাধাৰণে অসমত শান্তি বিচাৰে। গতিকে অসমৰ জনসাধাৰণ শান্তি পক্ষত আছে আৰু শান্তি অসমত বিৰাজমান কাৰণে আজি সমগ্ৰ অসমতে বিভিন্ন ধৰণৰ উদ্যোগ প্ৰতিষ্ঠা হৈছে আৰু নিবনুৱা যুৱক যুৱতীয়ে কৰ্মসংস্থাপন পাইছে। আমি অসমৰ জনসাধাৰণৰ শান্তি আৰু ইয়াৰ আইন শৃংখলা পৰিস্থিতি সকলো সময়তে শক্তিৰ ৰূপত ৰখাৰ নিমিত্তে আমি জনসাধাৰণক লগত লৈ দৃঢ়তা আগবাঢ়ি যাওঁ। ছাৰ, আৰু এটা কথা ছাৰ, এই আপোনালোকৰ দলত অসমৰ আগতে উপস্থিত হোৱা অসমৰ জাতীয় জীৱনৰ সদায় আগত থাকি নেতৃত্ব প্ৰদান কৰা, অসমক সৰ্বাংগীন বিকাশৰ কাৰণে জীৱনৰ প্ৰত্যেকটো পল আৰু অনুবল অতিবাহিত কৰা অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী মাননীয় সৰ্বানন্দ সোণোৱাল মহাশয়, আজি এই অনুষ্ঠানলৈ আমি আমন্ত্ৰণ কৰি অনা আমাৰ অতিকৈ শ্ৰদ্ধাৰ অসম চৰকাৰৰ শক্তি বিভাগৰ ৰাজ্যিক মন্ত্ৰী তপন গগৈ ডাঙৰীয়া সমাবেত হোৱা আপোনালোক সকলোৰে প্ৰতি মই মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ৰূপালী জয়ন্তী বৰ্ষ 25 বছৰ সম্পূৰ্ণ কৰিলে এই মহাবিদ্যালয়। এই 25 বছৰ যাত্ৰাকালত যিসকল মহান ব্যক্তিয়ে এই শিক্ষানুষ্ঠান গঢ় দিয়াৰ ক্ষেত্ৰত উল্লেখযোগ্য ভূমিকা পালন কৰিলে তেখেতসকলক মই আন্তৰিকতাৰে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। যিসকলে এই পৃথিৱীৰ পৰা বিদায় লৈছে তেখেতসকললৈ মই গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু এই তিনি চিন্তাই তিনি ক্ৰিয়াই সংস্কাৰ সম্ভৱ কৰি তুলিব পাৰে। গতিকে সেইবাবে আগন্তুক দিনত মৰাণ মহাবিদ্যালয় মহিলা মহাবিদ্যালয় এটি লক্ষ্য স্থিৰ কৰিব লাগিব। ইয়াত অধ্যয়ন কৰা ছাত্ৰীসকলেও সংকল্প
আজির ঐতিহাসিক খরচ